আজিৰ পৰা এটা নতুন চিৰিজ আৰম্ভ কৰিছোঁ আৰু সেইটো হৈছে ইগনো বি এডৰ কাৰণে যিটো আমি গম পালোঁ যে আমাৰ 27th ফেব্ৰুৱাৰীলৈকে লাষ্ট ডেট আছে এপ্লাই কৰা ইগনো বি এডৰ এণ্ট্ৰেঞ্চৰ। আৰু সেইটোৰ কাৰণে আমি অসমীয়া যিখিনি মানে অসমীয়াত তেনেকুৱা ধৰণৰ চেনেল আমাৰ নাই, যিটোৱে মানে গোটেইখিনি বস্তু কভাৰ কৰে, আৰু সেইটো বস্তু মই কভাৰ কৰিম। সেইকাৰণে আপোনালোকক এটাই ৰিকুৱেষ্ট, চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ইগনো বি এড যিখিনি দিব সেইখিনি যিমান পাৰে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু ভিডিঅ'বিলাক চাব। এতিয়া কথাটো হ'ল অকল এই টপিকবিলাক আমাৰ ইগনো বি এডৰ লগতে ইয়াত ছেকশ্যন এটা আছে ছ'চিয়েল ছায়েন্স আৰু কিছুমান পাৰ্ট আছে যিবিলাকত বেলেগ এক্সামবিলাকৰ যিবিলাক কুৱেশ্যন আহে সেইবিলাকৰো ইয়াত আহে। তো আপোনালোকে ইয়াৰ কিছুমান প্ৰশ্নৰ লগত আপুনি বেলেগ পৰীক্ষাও আপুনি ক্ৰেক কৰিব পাৰিব। সেইকাৰণে এই ভিডিঅ'বিলাক অকল ইগনো বি এডৰ কাৰণে নাচাই কিনে আপুনি আপোনাৰ প্ৰিপাৰেশ্যনৰ ৱাইজ চাওক, তেতিয়া আপোনালোকৰ ইজি হ'ব। আমি মেইনলি ফ'কাছ কৰিম PYQ মানে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনৰ গোটেইখিনি আমি যি 5-6টা পাৰ্ট থাকে গোটেইখিনি কভাৰ কৰিবলৈ চেষ্টা কৰিম, আৰু তাৰপিছত আমি নতুনকৈ আৰু MCQ চাবলৈ চেষ্টা কৰিম। তো আমি সময় নষ্ট নকৰি ভিডিঅ'বিলাক আৰম্ভ কৰোঁ, আৰু সেইটো মেইনলি হ'ব প্ৰিভিয়াছ ইয়েৰ, লগতে যিখিনি ইম্পৰ্টেণ্ট টপিক সেইখিনি কভাৰ কৰা যাব। লগতে আমি এক্সাম পেটাৰ্ণটো ইয়াত ভালদৰে চাই ল'ম, লগতে আমাৰ ছেকশ্যন ৱাইজ আমাৰ ইয়াত ডিছকাশ্যন হ'ব, আৰু লগতে যদি এক্সপেক্টেড কুৱেশ্যন কিছুমান থাকে, মষ্ট এক্সপেক্টেড কুৱেশ্যন সেইবিলাকৰ ওপৰত গুৰুত্ব দিয়া যাব। তো আমি এক্সাম যিটো পেটাৰ্ণ হয় সেই এক্সাম আমাৰ টেষ্টৰ কিছুমান চাই লওঁ, তথ্যবিলাক চাই লওঁ। যিটো অনলাইন মোডত হয় 100টা কুৱেশ্যন থাকিব, 100 মাৰ্ক মানে পাৰ কুৱেশ্যন, 1 মাৰ্ক, আৰু এইটো 1 মাৰ্ক, লগতে এইটো পৰীক্ষাৰ সময় থাকিব 2 ঘণ্টা। নেক্সট আমাৰ ষ্ট্ৰাকচাৰ যদি চাব যাওঁ, মানে পেপাৰখনৰ ষ্ট্ৰাকচাৰ কেনেকুৱা হয়, পেপাৰখনত আমাৰ কি হয়, পাৰ্ট এ আৰু পাৰ্ট বি বুলি দুটা পাৰ্ট থাকে। প্ৰথম পাৰ্টত 4টা থাকে আমাৰ টপিক, যেনে জেনেৰেল ইংলিছ কম্প্ৰিহেনশ্যন, যিটো মানে আমাৰ পেৰেগ্ৰাফ দিয়া থাকিব আৰু তাৰ পৰা আমি সেইটো পঢ়ি কুৱেশ্যন কৰিব লাগে, আৰু সেইটো থাকে আমাৰ 10 কুৱেশ্যন, যিটো 10 মাৰ্কছ থাকে। তাত লজিকেল আৰু এনালিটিকেল ৰিজন, মানে আমাৰ তাতে মেথছ থাকিব, আমাৰ যে শব্দ সেই থাকে, গণিতবিলাক থাকে, এই চিৰিজবিলাক 1, 2, 3, তাৰপিছত এইটো কি হ'ব ডট থাকে, সেইবিলাক মানে লজিকেল কিছুমান হেৰি থাকিব, এই কোনফালে খোজকাঢ়ি গ'লে কোনটো এংগলত থাকে এইবিলাক থাকে যে, সেইটো থাকিব 20 মাৰ্কছৰ। তাৰপিছত এডুকেশ্যনেল এণ্ড জেনেৰেল এৱাৰনেছ, সেইটো থাকিব 25 মাৰ্কৰ, আৰু থাকিব টিচিং এণ্ড লাৰ্ণিং এণ্ড স্কুল, ইয়াত থাকিব 25 মাৰ্ক। আমাৰ যিটো 3 নম্বৰ যিটো ইয়াৰে পাৰ্ট হয়, এডুকেশ্যনেল এণ্ড জেনেৰেল এৱাৰনেছ, সেইটো আমাৰ ছ'চিয়েল ছায়েন্সৰ লগতে প্ৰায় মিলে। আৰু টিচিং এণ্ড লাৰ্ণিং যিটো আছে সেইটো আমাৰ স্কুলৰ ক্লাছৰুমৰ ওপৰত বা টিচিং ষ্টাইলৰ ওপৰত সেইটো ডিপেণ্ড কৰি কিছুমান কুৱেশ্যন কৰা হয়। আমি গোটেইখিনি বস্তুৱে চাবলৈ চেষ্টা কৰিম। লগতে পাৰ্ট বিৰ আমাৰ 4-5টা অপশ্যন থাকিব, যে ছায়েন্স, মেথামেটিক্স, ছ'চিয়েল ছায়েন্স, ইংলিছ আৰু হিন্দী। ইয়াৰ পৰা আপুনি যিকোনো এটা ছাবজেক্ট বাছি ল'ব লাগিব। এতিয়া আমাৰ বেছিভাগে কিছুমানে ছায়েন্স ল'ব, কিছুমানে মেথামেটিক্স ল'ব, কিছুমানে ছ'চিয়েল ছায়েন্স ল'ব, কিছুমানে ইংলিছ, কিছুমানে হিন্দী। মই ইয়াতে যদিও মই PYQ কৰিম, কিন্তু ইয়াতে মই অকল মই পাৰ্ট বিৰ ছ'চিয়েল ছায়েন্সটোহে কভাৰ কৰিবলৈ চেষ্টা কৰিম। পাৰ্ট বিৰ অকল ছ'চিয়েল ছায়েন্সটো, কাৰণ ছায়েন্স আৰু মেথছত অলপ বৰ্ণনা কৰিবলৈ টান, সেইকাৰণে মই অকল পাৰ্ট বিৰ কাৰণে অকল ছ'চিয়েল ছায়েন্সটোহে, ছ'চিয়েল ষ্টাডিজটো কভাৰ কৰিম। আৰু পাৰ্ট এৰ গোটেইখিনি কভাৰ কৰিম বাৰু, জেনেৰেল ইংলিছ হওক, লজিকেল এনালিটিকেল ৰিজন হওক, ৰিজনিং হওক, এডুকেশ্যনেল এণ্ড জেনেৰেল এৱাৰনেছ, আৰু টিচিং লাৰ্ণিং এট স্কুল, এই গোটেইখিনি কভাৰ কৰা যাব। আৰু পাৰ্ট বিৰ অকল ছ'চিয়েল ষ্টাডিজটো কভাৰ কৰা যাব। তো নেক্সট যদি আমি চাব যাওঁ এডিশ্যনেল নোটছ অলপমান, এইটো MCQ টাইপৰ হয়, আৰু 4টা অপশ্যন থাকে, আৰু এইটো পেপাৰ কেৱল ইংলিছ আৰু হিন্দীতে হয়। যিহেতু এইটো নেশ্যনেল লেভেলৰ, সেইকাৰণে তাত অসমীয়া নাথাকে, অকল ইংলিছ আৰু হিন্দীতে হ'ব। আহক সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ, বা আমি কুৱেশ্যনবিলাক চাই লওঁ। প্ৰথম প্ৰশ্নটোৱে দিছে আমাক, আৰু এইবিলাক যে কুৱেশ্যন কৰিম আমি ইয়াৰে টপিকবিলাকৰো কিছুমান বস্তু চাই যাম। যে প্ৰথম কুৱেশ্যনটো দিছে আমাক, যে এলোৰা কেভ ৱেৰ বিল্ড বাই, যে এলোৰা গুহাসমূহ কোনে নিৰ্মাণ কৰিছিল, যে পল্লৱ চোলা ৰাষ্ট্ৰকূটায়ন পলাছ। আমি এলোৰা কেভৰ বিষয়ে অলপ চাই লওঁ। যে এলোৰা কেভ আৰ দ্য ইণ্ডিয়াছ মষ্ট মেগনিফিয়েণ্ট হিষ্টৰিকেল মনুমেণ্ট লোকেটেড নিয়াৰ ঔৰংগাবাদ, মহাৰাষ্ট্ৰ। এতিয়া এলোৰা কেভ ক'ত আছে, আমাৰ মহাৰাষ্ট্ৰত আছে। দিছ কেভ আৰ ফেমাছ ফৰ দেয়াৰ এক্সট্ৰা অৰ্ডিনাৰী ৰক কাট আৰ্কিটেকচাৰ এণ্ড বিউটিফুল স্কাল্পচাৰ। মানে এইটো ৰক কাট হয়, মানে শিলত কাটি কিনে কৰা এটা গুহা হয়। যে হিষ্টৰিকেল বেকগ্ৰাউণ্ড কি আৰু কেতিয়া বনাইছিলে, যে বিল্ড বিটুইন 6 and 10 century, 6ৰ পৰা 10 century ভিতৰত বনোৱা হৈছিলে। আৰু এইটো ৱৰ্ল্ড হেৰিটেজ চাইট হয়। ৱৰ্ল্ড হেৰিটেজ চাইট কেতিয়া ঘোষণা কৰা হৈছিলে, সেইটো 1983 চনত, ঠিক আছে, যেতিয়া মানে আমাৰ প্ৰথমবাৰ ৱৰ্ল্ড কাপ জয় হৈছিলে। তাত মেইনলি আমাৰ বহুকেইটা গুহা আছে, কিন্তু আমাৰ মেইন যিটো 34টা গুহা, এইটো এক্সেচেবল হয়, আৰু চলিড বেছল্ট ৰকত সেইটো কাটি কিনে বনোৱা আছে। যে ৰিলিজিয়াছ হাৰমনি কেনেকৈ জড়িত ইয়াৰ লগতে, মানে আমাৰ যি 34টা গুহা এক্সেচেবল আছে, সেইকেইটা মানে আমাৰ ইয়াত 3টা ৰিলিজিয়নৰ ওপৰত ডেছক্ৰাইব কৰা হৈছে। মানে যিবিলাক আঁকি থোৱা আছে সেইবিলাক মানে মুঠতে 3টা ৰিলিজিয়নক মানে বৰ্ণনা কৰিছে। এটা হৈছে বুদ্ধিষ্ট, এটা হৈছে হিন্দু মানে সনাতন, আৰু এটা হৈছে জৈন। তো আমাৰ 1ৰ পৰা 12 নম্বৰ যিটো গুহা, সেইকেইটা আমাৰ বুদ্ধিষ্ট কেৱৰ, তাতে বুদ্ধিষ্ট ধৰ্মটোৰ ওপৰত অংকন কৰা আছে। আৰু 13ৰ পৰা 29টো আছে হিন্দু কেৱত, আৰু জৈন কেৱ হৈছে 30ৰ পৰা 34লৈকে।
যে দিছ চ ইণ্ডিয়াছ এনচিয়েণ্ট ট্ৰেডিশ্যন অফ টলাৰেঞ্চ এণ্ড ইউনিটি। আৰু এটা মানে এই একে জেগাতে তিনিটা ৰিলিজনৰ বস্তু থকাটোৱে আমাক যিটো টলাৰেঞ্চ আৰু ইউনিটিটো বুজাইছে। এতিয়া আমাৰ কৈলাশ টেম্পলটো যিটো চবতকৈ আমাৰ ইয়াৰে চাব লগা বস্তু এইটো হৈছে কৈলাশ টেম্পল, আৰু এইটো মাষ্টাৰ পিচ বুলি কৈছে সেইকাৰণে। দ্য মষ্ট ফেমাছ ষ্ট্ৰাকচাৰ হেয়াৰ ইজ দ্য কৈলাশ টেম্পল, আৰু কেব নাম্বাৰ 16 যিটো আমাৰ হিন্দুৰ লগত জড়িত হৈ আছে। ডেডিকেটেড টু শিৱা, লৰ্ড শিৱা। তাৰপিছত এণ্টায়াৰ টেম্পল কাৰ্ভ ফ্ৰম ছিংগল ৰকেদি কাটি কিনে বনাইছে আমাৰ কৈলাশ টেম্পলটো। কোনোবাক যদি চাব যোৱা নাই তেতিয়াহ'লে চাব যাব লাগে। কনচিডাৰ ওৱান অফ দ্য গ্ৰেটেষ্ট এক্সাম্পল অফ ৰক কাট আৰ্কিটেক্সাৰ ইন দ্য ৱৰ্ল্ড, আৰু এইটো ৰক কাট আৰ্কিটেক্সাৰ ইন দ্য ৱৰ্ল্ডৰ এটা গ্ৰেটেষ্ট এক্সাম্পল হয় আমাৰ কৈলাশ টেম্পলটো। এইখিনি ডাটা আপোনালোকে ভালদৰে নোট কৰি ল'ব পাৰে, কাৰণ এলোৰা কেভৰ পৰা কি আহে কেতিয়া আহে একো ঠিক নাই। নেক্সট আমি আৰু অলপ চাই লওঁ যে কি ফিচাৰ্ছ কিছুমান কি হয়, যে ডিটেইল কেভিং এণ্ড গডছ গডেছ এণ্ড মাইথলজিকেল ষ্টৰিজ। তাত যিবিলাক মানে ৱালবিলাকত এইবিলাক গড আৰু গডেজৰ সেইবিলাক অংকিত কৰা আছে। আৰু সেইটো মেইনলি ক'ত আছে আমাৰ 30 কিলোমিটাৰ ফৰ ঔৰংগাবাদ। আৰু কেতিয়া আমাৰ যাব পাৰি, বেষ্ট টাইম হৈছে অক্টোবৰ টু মাৰ্চ মানে ঘূৰা। দ্য কেব ৱেৰ বিল্ড বাই দ্য ডিফাৰেণ্ট ৰুলাৰ অভাৰ ছেভাৰেল টাইমছ। মানে সেই কেববিলাক মানে অকল এটা ৰুলাৰ বা এটা ডাইনেষ্টি বনোৱা নাই, মানে 6ৰ পৰা 10লৈ বনাইছেতো, ইয়াৰ বেলেগ বেলেগ মানে ডাইনেষ্টিবিলাকে বনাইছে। দ্য বুদ্ধিষ্ট কেব ৱেৰ মেইনলি কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰুল অফ বাকাটা। যিটো বুদ্ধিষ্ট কেব আছে, বুদ্ধিষ্ট কেববিলাক মেইনলি বাকাটাকা মানে ডাইনাষ্টি বা আৰু আৰ্লি চালুক্য ৰুলাৰে বনাইছিলে, যিবিলাক মানে বুদ্ধিষ্ট কেব আছিলে। আৰু যিটো হিন্দু কেব আছিলে, হিন্দু কেববিলাক মেইনলি বনাইছে ৰাষ্ট্ৰকূট ডাইনাষ্টিয়ে, আৰু পাৰ্টিকুলাৰলি কিং কৃষ্ণ ওৱান। আৰু মানে ৰাষ্ট্ৰকূট আৰু কিং কৃষ্ণ ওৱানৰ যিটো 8th চেঞ্চুৰীত আছিলে, তেখেতসকলে মানে মেইনলি আমাৰ হিন্দু কেববিলাক বনাইছিলে। আৰু জৈন কেববিলাক বনাইছিলে আমাৰ জৈন কেববিলাকো আমাৰ ৰাষ্ট্ৰকূটৰ ৰুলাৰে বনাইছিলে। মানে ইয়াৰ মেইনলি বহুকেইটা যিটো ডাইনাষ্টি যদিও আছিলে, আমাৰ ৰাষ্ট্ৰকূটৰ ৰুলাৰবিলাকে মানে মেইনলি বনাইছিলে। আৰু সেইকাৰণে ইয়াৰ যিটো উত্তৰ হ'ব, আৰু ইয়াৰ যিটো শুদ্ধ উত্তৰ হ'ব, এইটো হ'ব আমাৰ 3 নম্বৰ ৰাষ্ট্ৰকূট। তো আপোনালোকে এই গোটেইখিনি কথা আপোনালোকে চাই ল'ব পাৰে। ইয়াৰ পিছত সুধিছে যে আমাক যে হু ৱাজ কল্ড দ্য পিয়নাৰ অফ পঞ্চায়ত ৰাজ ইন ব্ৰিটিছ ইণ্ডিয়া। যে ব্ৰিটিছ ইণ্ডিয়াৰ সময়ত পঞ্চায়ত ৰাজটো কোনে আৰম্ভ কৰিছিলে? ৱাৰেন হাষ্টিং, লৰ্ড উইলিয়াম বেণ্টিক, লৰ্ড কেনিং, লৰ্ড ৰিপন। আমি ইয়াৰে উত্তৰটো কৰাৰ আগতে আমি অলপ ডাটা চাই লওঁ, তেতিয়া আমি অট'মেটিক গম পাই যাম কোন হয়। যে ইয়াৰ উত্তৰটো হৈছে আমাৰ লৰ্ড ৰিপন, ঠিক আছে। লৰ্ড ৰিপন, ভাইচৰয় অফ ইণ্ডিয়া 1880 পৰা 1884 চনলৈকে। আৰু তেখেতক ফাদাৰ অফ ছেল্ফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বুলি কোৱা হয়, মানে এইটো পঞ্চায়তী ৰাজ। যে লৰ্ড ৰিপন কিয়, মানে কিহৰ কাৰণে এইটো তেখেতক এনেকৈ কোৱা হয়, যে ইন 1882 হি ইন্ট্ৰডিউচ দ্য ৰিজলিউশ্যন অন লোকেল ছেল্ফ গভৰ্ণমেণ্ট। লোকেল ছেল্ফ গভৰ্ণমেণ্ট হৈছে একদম তলৰ যিটো ষ্টেপ, যিটো আমাৰ পঞ্চায়ত বা মিউনিচিপালিটি হৈ যায় সেইটো। হি প্ৰম্পটেড লোকেল বডিজ লাইক ডিষ্ট্ৰিক্ট বোৰ্ড এণ্ড মিউনিচিপালিটিজ। হি এনকাৰেজ ইণ্ডিয়ান পাৰ্টিচিপেশ্যন ইন এডমিনিষ্ট্ৰেশ্যন। হি ৰিফৰ্মছ লেইড দ্য ফাউণ্ডেশ্যন অফ দ্য মডাৰ্ণ পঞ্চায়তী ৰাজ ছিষ্টেম। আৰু সেইকাৰণে তেখেতক ফাদাৰ অফ দ্য ছেল্ফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বুলি কোৱা হয়। আৰু ইয়াৰ উত্তৰটো হ'ল আমাৰ লৰ্ড ৰিপন। মানে ভাৰতত কোনে পঞ্চায়তী ৰাজৰ অগ্ৰদূত মানে আৰম্ভণি কোনে কৰিছিলে? লৰ্ড ৰিপনে কৰিছিলে। তাৰ পিছৰ প্ৰশ্নটো আহিছে যে হুইচ ওৱান অফ দ্য ফলোয়িং নেশ্যনেলিষ্ট লিডাৰ হেজ বিন ডেছক্ৰাইব এজ বিং ৰেডিকেল ইন পলিটিক্স বাট কনজাৰভেটিভ অন ছ'চিয়েলিষ্ট। মানে কোনজন জাতীয়তাবাদী নেতা আমাৰ ৰাজনীতিৰ ক্ষেত্ৰত উগ্ৰ, আৰু কিন্তু যিখিনি সামাজিক নীতি নিয়ম আছে সেইবিলাকত মানে কি পাঁচটোক মানে ধৰি ৰাখে, তাৰমানে কনজাৰভেটিভ হয়। এতিয়া জি কে গোখলে, বি জি তিলক মানে বালগংগাধৰ তিলক, লালা ৰাজপত ৰায় এণ্ড মদন মোহন মল্লব্য কোন হয়? আমি অলপ ডাটা চালে গম পাই যাম যে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বাল গংগাধৰ তিলক। নেক্সট কুৱেশ্যন চাব যে আমি ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম ইজ দ্য লোকেল টাইম অফ 82.5 ইষ্ট লংকিটিউড পাছ থ্ৰু। আমাৰ ভাৰতবৰ্ষখনক যেতিয়া এটা মাত্ৰ টাইমত ডিভাইড কৰা হয়, মানে বেছ কৰা হয়, তেতিয়া সেই টাইমডালক বেছ কৰা যিডাল ৰেখা, সেই ৰেখাডাল কোনখিনি ঠাইৰ মাজেৰে পাৰ হৈ গৈছে বুলি কৈছে। ইয়াত অপশ্যন দিছে আমাৰ গুণ্টু, দিল্লী, প্ৰয়াগৰাজ, কলকাতা। ইয়াত আচলতে একজেক্ট যিটো লাইন পাৰ হৈ যোৱা জেগা সেইটো দিয়া নাই, তাতে মানে সেই জেগাটো থকা ডিষ্ট্ৰিক্টখনৰ নামটোহে দিছে, ঠিক আছে। তাৰ আমি ডাটা অলপ চাই লওঁ বাৰু। যে এইডাল হৈছে আমাৰ ৰেখা, যি মানে আমাৰ গোটেই ভাৰতবৰ্ষখনক মানে এই সময়টো নিৰ্ধাৰণ কৰে। ইয়াৰ আমি ডিষ্ট্ৰিক্ট হৈছে 5খন ডিষ্ট্ৰিক্টৰ মাজেৰে পাৰ হৈ গৈছে: উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, অন্ধ্ৰপ্ৰদেশ, ছত্তীশগড় আৰু উৰিষ্যা। এই 5খন ৰাজ্যৰ মাজেৰে এই ৰেখাডাল পাৰ হৈ গৈছে। এইটো আপোনালোকে জুম কৰি চাব পাৰে যে এতিয়া কথাটো হ'ল যে আমাক সুধিছে যে কোনটো জেগাৰ মাজেৰে পাৰ হৈ গৈছে। ইয়াত একচুৱেলি এটা মিৰ্জাপুৰ বুলি জেগা এটা আছে উত্তৰ প্ৰদেশত, ইয়াতে মিৰ্জাপুৰ বুলি। এতিয়া সেইটো ইয়াত অপশ্যন দিয়া নাই, আমাক মিৰ্জাপুৰ থকা ডিষ্ট্ৰিক্টখনহে দিছে, আৰু মিৰ্জাপুৰ থকা ডিষ্ট্ৰিক্টখন হৈছে প্ৰয়াগৰাজ। মানে প্ৰয়াগৰাজ ডিষ্ট্ৰিক্টত মিৰ্জাপুৰ টাউনৰ মাজেৰে পাৰ হৈ গৈছে, ঠিক আছে, আমাৰ যিটো 82.5 ৰেখাংশডাল।
নেক্সট কুৱেশ্যন আহিল আমাৰ এইটো ইণ্ডিয়া মেপত আপোনালোকে চাই ল'ব পাৰে যে হুইচ কাণ্ট্ৰি ইজ কল্ড দ্য চুগাৰ বল অফ দ্য ৱৰ্ল্ড দ্য চুগাৰ বল অফ দ্য ৱৰ্ল্ড বুলি কাক কোৱা হয় এইটো কোৱা হয় কিউবাক কোৱা হয় কিউবা যে দ্য কাণ্ট্ৰি কল চুগাৰ বল অফ ৱৰ্ল্ড ইজ কিউবা ৰিজন দ্য কিউবা হেজ হিষ্টৰিকেলি বিন ওৱান অফ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ এণ্ড এক্সপৰ্টাৰ অফ চুগাৰ কেন সেইকাৰণে এইটো সেনেকৈ কোৱা হয় এণ্ড ইটছ ইকনমি ৱাজ লাৰ্জলি ডিপেণ্ড অন চুগাৰ প্ৰডাকশ্যন আৰু কিউবাৰ মানে ইকনমিক্সটো মেইনলি চুগাৰ প্ৰডাকশ্যনৰ প্ৰতি ডিপেণ্ড কৰে সেইকাৰণে সেনেকৈ কোৱা হয় নেক্সট কৈছে যে তলৰ কোনখন নদী সিন্ধু নদীৰ উপনদী নহয় যে হুইচ অফ দ্য ফলোয়িং ৰিভাৰ ইজ নট এ ট্ৰিবিউটৰী অফ ইণ্ডাছ ট্ৰিবিউটৰী মানে হ'ল আমাৰ মেইন নদীখন এইখন হ'ল মেইন নদী তাতে মানে যিবিলাক মানে উপনৈ পৰি গৈছে এইটো উপনৈ বুলি কয় ঠিক আছে যে বাকীবিলাক মানে উপনৈ বুলি কোৱা হয় ট্ৰিবিউটৰী বুলি কোৱা হয় এতিয়া কৈছে কোনটো নহয় বুলি কৈছে ঠিক আছে নহয় কৈছে নট যে চুটলেছ জেলাম ভাগীৰথী আৰু চেনাব আমাৰ যিখিনি নৰ্মেলি জানে সেইখিনি নিশ্চয় গেছ কৰিছে আৰু যিখিনি এতিয়া জনা নাই মই কৈ দিওঁ ইয়াৰ উত্তৰটো হ'ব ভাগীৰথী ঠিক আছে মই আপোনালোকে ইয়াত চাব পাৰে ইয়াত মানে আমাৰ এইটো হৈছে পাকিস্তান এইটো হৈছে ইণ্ডিয়া আৰু ইয়াৰ ইণ্ডাছ ট্ৰেটি এটা আছে আমাৰ ইণ্ডাছ ৰিভাৰৰ ওপৰত আৰু ৰিচেণ্টলি আমাৰ যেতিয়া আমাৰ পুলৱামা এটাক কৰিছিলে এটাক কৰাৰ পিছতে আমাৰ সেই ইণ্ডাছ যিটো ট্ৰেটি আছে সেইটো বন্ধ কৰি দিয়া গৈছিলে মানে পানী শ্বেয়াৰ কৰা যিটো ট্ৰেটি এটা আছিলে সেই ট্ৰেটিটো মানে বন্ধ কৰি দিছে এতিয়া ইয়াত যেতিয়া আপুনি চাব যায় তেতিয়াহ'লে ইয়াত গোটেইখিনি মানে চুটলেজ হওক বিয়াজ হওক চেনাব ৰবি আৰু জুলেম এই পাঁচটাৰ মানে আমাৰ নদীয়ে মিলি কিনে ইণ্ডাছ ৰিভাৰত পৰিছে আৰু সেই পাঁচটা হৈছে ট্ৰিবিউটৰী আৰু যিটো ইয়াতে আমাৰ ভাগীৰথীটো মানে নাই ভাগীৰথীটো বেলেগ ভাগীৰথীটো গংগা এই যি আমাৰ যিটো ৰিভাৰ আছে গংগা ৰিভাৰৰহে এটা উপনদী হয় সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব 3 নেক্সট কুৱেশ্যন আমাক দিছে যে এটমস্ফিয়াৰিক প্ৰেছাৰ এক্সাৰ্টেড অন আৰ্থ ইজ ডিউ টু মানে আমাৰ বায়ুৰ চাপ কিহৰ কাৰণে হয় পৃথিৱীত সেইটো হৈছে আমাৰ গ্ৰেভিশ্যনেল পুলৰ কাৰণে হয় কাৰণ পৃথিৱীৰ ফালে যে গোটেইখিনি বস্তু টানি থাকে না এই যিটো পৃথিৱীৰ ফালে টানি থকা যিটো চাপ পুল সেইটোৰ কাৰণে এটমস্ফিয়াৰিক প্ৰেছাৰটো হয় তাৰ প্ৰশ্নটো দিছে যে হুইচ ইজ কল্ড দ্য টাইগাৰ ষ্টেট ইন ইণ্ডিয়া মানে টাইগাৰ ৰাজ্য বুলি কাক কোৱা হয় মধ্যপ্ৰদেশ ৰাজস্থান উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰ এইটো কোৱা হয় মধ্যপ্ৰদেশক কিয় কোৱা হয় আমি চাই লওঁ যে মধ্যপ্ৰদেশ ইজ দ্য ন'ন এজ দ্য টাইগাৰ ষ্টেট অফ ইণ্ডিয়া বিকজ ইজ দ্য হাইষ্ট নাম্বাৰ অফ টাইগাৰ হাইষ্ট নাম্বাৰ অফ টাইগাৰ আছে কিমান আছে আমাৰ লেটেষ্ট ডাটা 2022 চনতো যদি চাব যাওঁ তেতিয়াহ'লে আমাৰ মধ্যপ্ৰদেশত আমাৰ আছে 785 টাইগাৰ্ছ আৰু কৰ্ণাটকা ছেকেণ্ড 563 উত্তৰাখণ্ড 560 মহাৰাষ্ট্ৰ 444 টাইগাৰ্ছ আছে ঠিক আছে আমাৰ গোটেই ইণ্ডিয়াত টাইগাৰৰ ভিতৰত আমাৰ 25% মধ্যপ্ৰদেশতে আছে আৰু আমাৰ গোটেই ইণ্ডিয়াখনত কিমানটা আছে 3167টা টাইগাৰ্ছ আছে তাৰে 25% আমাৰ 785 অকল মধ্যপ্ৰদেশতে আছে সেইকাৰণে আমাৰ উত্তৰটো হ'ব মধ্যপ্ৰদেশ নেক্সট কুৱেশ্যন আমাক দিছে যে কম্বিনেশ্যন অফ ফেচ টু ফেচ এণ্ড টেকন'লজি মেডিয়েটেড ইনষ্ট্ৰাকশ্যন ইজ কল্ড মানে আমাৰ মুখামুখি শিক্ষাৰ প্ৰযুক্তিগত শিক্ষাৰ সংমিশ্ৰণক কি বুলি কোৱা হয় ইয়াতে আছে চিংক্ৰনাছ লাৰ্ণিং ব্লেণ্ডেড লাৰ্ণিং এচিংক্ৰনাছ লাৰ্ণিং ডিষ্টেঞ্চ লাৰ্ণিং এতিয়া কোনটো কোৱা হয় আমি এই লাৰ্ণিংবিলাকৰ বিষয়ে অলপ চাই লওঁ তেতিয়া আমি অট'মেটিক কথাটো গম পাই যাম এই চিংক্ৰনাছ যিটো লাৰ্ণিং দিছে সেইটো হৈছে যে লাৰ্ণিং ডেট হেপেন ইন ৰিয়েল টাইম টিচাৰ এণ্ড ষ্টুডেণ্ট আৰ প্ৰেজেণ্ট এট দ্য ছেম টাইম ফিজিকেলি অৰ অনলাইন ইণ্টাৰেকশ্যন ইজ ইমিডিয়েট মানে চিংক্ৰনাছ যিটো লাৰ্ণিং হয় সেইটো মানে আমাৰ ল'ৰা ছোৱালীবিলাকে কি হয় ল'ৰা ছোৱালী আৰু মানে আমাৰ টিচাৰ কি হয় সন্মুখী হৈ থাকে তাৰমানে এই পটককৈ কিবা এটা সুধিলে পটককৈ উত্তৰ দি দিয়ে সেনেকুৱা মানে প্ৰেজেণ্ট থাকে ছেম টাইমতে ঠিক আছে সেইটো ফিজিকেলি হওক বা অনলাইনে হওক ঠিক আছে সেইটো হ'ল চিংক্ৰনাছ লাৰ্ণিং তাৰপিছত আমাৰ দিছে যে ব্লেণ্ডেড মানে মিশ্ৰ এইটো হৈছে যে এই কম্বিনেশ্যন অফ দ্য ট্ৰেডিশ্যনেল ক্লাছৰুম এণ্ড অনলাইন মানে আমাৰ শ্ৰেণীকোঠাটো পঢ়োৱা হ'ব লগতে কিছুমান বস্তু অনলাইনো কৰা হ'ব মানে দুটাই কৰা হয় ঠিক আছে তাৰপিছতে আছে আমাৰ এচিংক্ৰনাইজ লাৰ্ণিং যিটো মানে লাৰ্ণিং ডেট ডাজ নট হেপেন ইন ৰিয়েল টাইম ষ্টুডেণ্ট এক্সেছ মেটেৰিয়েলছ টু কমপ্লিট টাস্ক এট দেয়াৰ অ'ন পেজ ন' নিড ফৰ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ টু বি অনলাইন টুগেডাৰ মানে এইটো ভিডিঅ' আমাৰ লেকচাৰ হ'ব কাৰণ এইটো বা ইমেইল বেছ লাৰ্ণিং বা আমাৰ ডিছকাশ্যন ফৰ্ম যিটোত মানে আমাৰ ল'ৰা ছোৱালী আৰু শিক্ষক মানে একে সময়তে নাথাকে তাৰমানে হয়তো ভিডিঅ' চাব বা নিজে মানে ক্ৰিয়েট কৰিব সেনেকুৱা ধৰণৰ শিক্ষা আমি এচিংক্ৰনাইজ লাৰ্ণিং বুলি কোৱা হয় তাৰপিছত আছে ডিষ্টেঞ্চ লাৰ্ণিংটো আমাৰ সেনেকুৱাই যে এডুকেশ্যন হুৱেৰ টিচাৰ এণ্ড লাৰ্ণাৰ আৰ ফিজিকেলি ছেপাৰেটেড আমাৰ কোনো সম্পৰ্ক নাথাকে কমিউনিকেশ্যন অকাৰ থ্ৰু অনলাইন প্লেটফৰ্ম কৰেছপণ্ডেঞ্চ অফ ষ্টাডি মেটেৰিয়েলছ অকল ষ্টাডি মেটেৰিয়েলছ চাই কিনে পঢ়ি আমি নৰ্মেল যিখিনি ডিষ্টেঞ্চত কৰোঁ সেইখিনি গমে পাওঁ কেনেকুৱা ধৰণৰ সম্পৰ্ক হয় যেনে ইগনো প্ৰগ্ৰেম আমি যাৰ দ্বাৰা তাৰমানে আমি ইগনো যিহৰ কাৰণে পঢ়ি আছোঁ ইগনো এইটো এটা অনলাইন ডিষ্টেঞ্চ হয় লগতে অনলাইন ডিগ্ৰী যিবিলাক কোৰ্চ সেইবিলাক তো আমি উত্তৰটো যদি চাব যাওঁ তেতিয়াহ'লে আমি গম পালোঁ সেইটো হৈছে আমাৰ ছেকেণ্ড যিটো আছিলে চিংক্ৰনাছ ব্লেণ্ডেড লাৰ্ণিং ইয়াত মানে এইটো মিশ্ৰ আৰু প্ৰশ্নটো আমাক সেইটোৱে সুধিছিলে যে কম্বিনেশ্যন অফ ফেচ টু ফেচ এণ্ড টেকন'লজি মেডিয়েট মানে হ'ল আমাৰ অনলাইনো হ'ব পাৰে বা আমাৰ জুমত কৰে যে বা আমাৰ যেনেকৈ ধৰণৰ যিকোনো এপবিলাকত যে কৰে ক্লাছবিলাক সেইটো কথা কোৱা হৈছে কম্বিনেশ্যন মানে মিশ্ৰ মানে আমাৰ ফেচ টু ফেচো হ'ব লগতে অনলাইন ক্লাছো হ'ব আৰু সেইটো হৈছে আমাৰ ব্লেণ্ডেড লাৰ্ণিঙত আছে
নেক্সট কুৱেশ্যন আমাৰ দিছে যে নেশ্যনেল এডুকেশ্যন পলিচি 2020 ৰিকমেণ্ড পেডাগজিজ হুইচ আৰ, যে আমাৰ যিখন নিউ এডুকেশ্যন পলিচি 2020 আহিছিলে সেইটোৱে আমাৰ পেডাগজিটো মানে কোনটো চেণ্ট্ৰিক হোৱা বুজাইছে, মানে হ'বলৈ উপদেশ দিছে, তাৰমানে পৰামৰ্শ দিছে। এক্সাম চেণ্ট্ৰিক, টিচাৰ চেণ্ট্ৰিক, লাৰ্ণাৰ চেণ্ট্ৰিক আৰু ছাবজেক্ট চেণ্ট্ৰিক। এইটো আমাৰ মেইনলি আমাৰ ল'ৰা ছোৱালীবিলাকক বেছ কৰি কিনে আমাক বনাব দিছে। তো সেইকাৰণে এইটো উত্তৰ হ'ব আমাৰ লাৰ্ণাৰ চেণ্ট্ৰিক। ঠিক আছে, লাৰ্ণাৰ মানে হ'ল ল'ৰা ছোৱালী, আৰু তেওঁলোকক মাজত ৰাখি কেনেহে তেওঁলোকৰ কথা ভাবি কেনেহে আমাক প্লেনবিলাক কৰিব দিছে। আমি ইয়াত চাই ল'ব পাৰোঁ যে NEP 2020 পৰামৰ্শ দিয়া পদ্ধতিসমূহ, যে লাৰ্ণাৰ চেণ্টাৰ্ড, এক্সপেৰিমেণ্টেল, তাৰপিছত হলিষ্টিক, ইণ্টিগ্ৰেটেড, ইনকুৱেৰী বেছড, ডিছকভাৰী অৰিয়েণ্টেড, তাত আলোচনা ভিত্তিক, মাল্টিডিচিপ্লিনাৰী আৰু কম্পিটেঞ্চি বেছড, দক্ষতা ভিত্তিক। আৰু 2020 NEPয়ে মুখস্থ শিক্ষাৰ সলনি ধাৰণা ভিত্তিক বুজাবুজি আৰু সমালোচনাত্মক চিন্তাক গুৰুত্ব দিয়ে। মানে আমাৰ NEPয়ে তাৰমানে আমাৰ বহুতখিনি চেঞ্জ কৰিছে, যে এক্সপেৰিমেণ্টেল মানে বা ৰিয়েল বেষ্ট মানে এক্সাম্পল দি শিকোৱা, বা ল'ৰা ছোৱালীক চেণ্ট্ৰিক শিকোৱা, এইবিলাকৰ ওপৰত মানে বেছিকৈ গুৰুত্ব দিছে। নেক্সট কুৱেশ্যনটো দিছে আমাক যে ডিফাৰেঞ্চ বিটুইন টোটেল ৰেভিনিউ এণ্ড টোটেল এক্সপেণ্ডিচাৰ মানে ইস্কল। এতিয়া ইয়াৰ হৈছে যে মুঠ আয় আৰু মুঠ ব্যয়ৰ পাৰ্থক্য কি বোলে, যে এখন ৰাজ্য বা এখন দেশৰ কিমান টকা ইনকাম হ'ব আৰু কিমান টকা যাব, তাৰ সেই গেপটোক মানে কি বুলি কোৱা হয়, যে কেপিটেল ডেফিচিট নে ৰেভিনিউ ডেফিচিট, যে ফিস্কেল ডেফিচিট নে বাজেটৰী ডেফিচিট। এতিয়া কি কয় এইটো এটা, আমি এই ডেফিচিটবিলাকক কোনটোক কি কৰিম ভালদৰে প্ৰথমতে জানি লওঁ। যে বাজেটৰী ডেফিচিট এইটো কি হয়, যে ডিফাৰেঞ্চ বিটুইন টোটেল ৰেভিনিউ এণ্ড টোটেল এক্সপেণ্ডিচাৰ অফ দ্য গভৰ্ণমেণ্ট, মানে কিমান টকা আহিব, কিমান টকা খৰচ হ'ব, সেই ডিফাৰেঞ্চটোক মানে বাজেটৰী ডেফিচিট বুলি কোৱা হয়। ইফ এক্সপেণ্ডিচাৰ ইজ মোৰ দেন ৰেভিনিউ, বাজেট ডেফিচিট অকাৰ। এতিয়া মানে যেতিয়া মানে আমাৰ ইনকামটো খৰচতকৈ কম হয়, খৰচটো বেছি হয়, আমাৰ ইনকামটো কম হয়, তেতিয়া আমাৰ এইটো বাজেটৰী ডেফিচিট বুলি কয়। ডেফিচিট মানে হৈছে কমা। আৰু কেপিটেল ডেফিচিট, যে ৰিলেটেড অনলি টু কেপিটেল ৰিচিভ এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ। যেতিয়া আমাৰ কেপিটেল ৰিচিভ কম হয়, এক্সপেণ্ডিচাৰ বেছি হয়, তেতিয়া সেইটো কেপিটেল ডেফিচিট বুলি কোৱা হয়। ৰেভিনিউ ডেফিচিট, যেতিয়া মানে আমাৰ ৰেভিনিউ এক্সপেণ্ডিচাৰ আৰু ৰেভিনিউ ৰিচিভ কি হয়, ডিফাৰেঞ্চটোক মানে আমাৰ ৰেভিনিউ ডেফিচিট বুলি কোৱা হয়। ফিস্কেল ডেফিচিট, টোটেল এক্সপেণ্ডিচাৰ মাইনাছ টোটেল ৰিচিভ, সেইটোৰ যিটো ডিফাৰেঞ্চটো সেইটোক ক'ব ফিস্কেল ডেফিচিট। যে এক্সপেণ্ডিচাৰ যেতিয়া বেছি হ'ব, যেতিয়া ৰেভিনিউ কম হ'ব, সেইটোক ডেফিচিট বুলি কোৱা হয়। আৰু যেতিয়া ৰেভিনিউ বেছি হ'ব তেতিয়া, আৰু যেতিয়া এক্সপেণ্ডিচাৰ কম হ'ব, সেইটোক আমি চাৰপ্লাছ বাজেট বুলি কোৱা হয়। মানে বাজেটটো চাৰপ্লাছ বুলি কোৱা হয়, প্লাছ আৰু মাইনাছ মানে আল্টিমেটলি। ডেফিচিট মানে হৈছে মাইনাছ আৰু চাৰপ্লাছ মানে হৈছে প্লাছ। তাৰমানে এতিয়া যেতিয়া মানে আমাৰ কি হয়, ইনকামটো যেতিয়া মানে কি হ'ব, ৰেভিনিউটো যেতিয়া বেছি হ'ব আৰু যেতিয়া আমাৰ খৰচটো কম হ'ব, তেতিয়া সেইটো প্লাছত থাকে। ঠিক আছে, আৰু সেইটোক চাৰপ্লাছ বুলি কোৱা হয়। যদি এইটো উল্টা হৈ যায়, যে আমাৰ মানে টোটেল ৰেভিনিউটো আমাৰ কম, খৰচটো বেছি, তেতিয়া এইটো কি হ'ব, মাইনাছ বাজেট হ'ব, আৰু সেইটোকে তাৰমানে আমাৰ ডেফিচিট বুলি কোৱা হয়। তো ইয়াৰ উত্তৰটো হ'ব আমাৰ বাজেটৰী ডেফিচিট। ইয়াত সুধিছে যে ইণ্ডিয়া ইজ দ্য ফেডাৰেল ষ্টেট বিকজ, ইণ্ডিয়া মানে ফেডাৰেল ষ্টেট কিয় হয়, কিহৰ কাৰণে হয়, যে ডুৱেল চিটিজেনশ্বিপ প্ৰিলিভেণ্ট হেয়াৰ, শ্বেয়াৰ অফ পাৱাৰ বিটুইন দ্য চেণ্ট্ৰেল এণ্ড দ্য ষ্টেট, নে ৰিগিড কনষ্টিটিউশ্যন। কিহৰ কাৰণে আমাৰ মানে ফেডাৰেল ষ্টেট বুলি কোৱা হয়। ইয়াতে ইণ্ডিয়া ইজ দ্য ফেডাৰেল ষ্টেট বিকজ ইণ্ডিয়া ইজ কল্ড ফেডাৰেল ষ্টেট মেইনলি বিকজ অফ ডিভিজন অফ পাৱাৰ বিটুইন দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেট। আমাৰ মানে কি হয়, ষ্টেট আৰু চেণ্টাৰক মানে পাৱাৰ ডিভিজন কৰা আছে, মানে বিভাজন কৰা আছে। কিছুমানৰ আমাৰ চেণ্ট্ৰেল পাৱাৰ বেছি, কিছুমানৰ ষ্টেটৰ পাৱাৰ বেছি, বা কিছুমানৰ নিজা নিজা পাৱাৰ আছে। সেইটো কাৰণে আমাৰ ফেডাৰেল ষ্টেট বুলি কোৱা হয়। যে এই ফেডাৰেল যিটো ষ্টেট হ'ব লাগিলে কিছুমান ক্ৰাইটেৰিয়া লাগে, যেনে আমাৰ ডিভিজন অফ পাৱাৰ, দ্য কনষ্টিটিউশ্যন ক্লিয়াৰলি ডিভাইডেড পাৱাৰ। আমাৰ ইণ্ডিয়াৰ বিশেষকৈ ইউনিয়ন লিষ্ট আছে, ষ্টেট লিষ্ট আছে, কনকাৰেণ্ট লিষ্ট আছে। কনকাৰেণ্ট লিষ্টটো আমাৰ ইউনিয়ন আৰু ষ্টেট লিষ্ট মানে মিলি কেনে কৰে, সেইটো হ'ল কনকাৰেণ্ট লিষ্ট। যে আমাৰ ৰিটেন কনষ্টিটিউশ্যন থাকিব লাগিব, তাৰপিছত চুপ্ৰিমেচি অফ দ্য কনষ্টিটিউশ্যন, মানে সদায় কনষ্টিটিউশ্যন চবতকৈ ওপৰত, সেইটো বিষয় সেইটো মানিব লাগিব। ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী, আমাৰ যিটো ন্যায় ব্যৱস্থা সেইটো ইণ্ডিপেণ্ডেণ্ট হ'ব লাগিব। লগতে ৰিগিড কনষ্টিটিউশ্যন, পাৰ্টলি ৰিগিড মানে হৈছে বহুত টান, তাৰমানে সলাবলৈ টান বা কিবা কৰিবলৈ টান। সেইটো কিন্তু পাৰ্টলি হ'ব লাগিব, মানে সেইটো বেছি মানে হেৰিও নহয়, টানো নহয়, বেছি ঢিলাও নহয়, সেনেকুৱা। সেইটোৱে হৈছে মানে এই নিয়মবিলাক হৈছে তাৰমানে আমাৰ ফেডাৰেল ষ্টেটৰ একোটা নিয়ম, যে ডিভিজন অফ পাৱাৰ, ৰিজন কনষ্টিটিউশ্যন, চুপ্ৰিমেচি অফ কনষ্টিটিউশ্যন, ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী, ৰিগিড কনষ্টিটিউশ্যন, যিটো মানে পাৰ্টলিহে হয়। এইকেইটা হৈছে আমাৰ কেৰেক্টাৰ। এতিয়া ইয়াৰে উত্তৰটো হ'ব আমাৰ যে শ্বেয়াৰ অফ পাৱাৰ বিটুইন দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেট। প্ৰশ্ন সুধিছে যে মানি বিল হেজ বিন ডিফাইণ্ড, বাই দ্য কনষ্টিটিউশ্যন আণ্ডাৰ আৰ্টিকল। মানি বিলটো আমাৰ কনষ্টিটিউশ্যনৰ কোন নম্বৰ আৰ্টিকলত আছে সেইটো বস্তু সুধিছে, যে 109, 110, 111, 112। ইয়াৰ উত্তৰটো হৈছে 110। আমি চাই লওঁ কিয় কেনেকৈ, যে বিলৰ বিষয়ে চাই লওঁ। আচলতে বিল কেই প্ৰকাৰ, কি কি। এটা আছে অৰ্ডিনাৰী বিল,
এটা আছে মানি বিল, যিটো 110 নম্বৰত কৰা হয়, আৰু এইটো টকা পইচাৰ ওপৰত মানে আমাৰ গুৰুত্ব দিয়া হয়। আপোনালোকে এইবিলাক চাই ল'ব ভালদৰে বাৰু। তাৰপিছত আহিল মানি বিল, যিটো আমাৰ আৰ্টিকল 10ত থাকে, আৰু এইটো টকা পইচা এইবিলাকৰ ওপৰত, কনচলিডেটেড ফাণ্ড এইবিলাকৰ ওপৰত আমাৰ বিল হয়। সেইটো হৈছে মানি বিল। আৰু মানি বিলটো আমাৰ অকল লোকসভাতে মানে উত্থাপন কৰিব পাৰে, তাকো তাৰমানে আমাৰ প্ৰেচিডেণ্টৰ পাৰ্মিশ্যন ল'ব লাগিব। আৰু অৰ্ডিনাৰী বিলখন আমাৰ লোকসভা বা ৰাজ্যসভা যিকোনোতে উত্থাপন কৰিব পাৰে। তাৰপিছত আহিল আমাৰ ফাইনেন্সিয়েল বিল, আৰু ফাইনেন্সিয়েল বিল দুই প্ৰকাৰ থাকে, মানে ফাইনেন্সিয়েল বিল 1, ফাইনেন্সিয়েল বিল 2। তাৰপিছত কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল, মানে আমাৰ সংবিধান যদি সংশোধন কৰিব লাগে, তেতিয়া সেইটো প্ৰথমতে বিল আকাৰে, আৰু সেইটো আৰ্টিকল 368ত দিয়া আছে আমাৰ। আৰু কেনেকৈ কি কৰিব লাগে, কি কৰিব নালাগে, কিছুমান বিষয়ত আমাৰ মেজৰিটি লাগে, কিছুমান চিম্পল মেজৰিটি লাগে, সেইবিলাক কথা আমাৰ 368 আৰ্টিকলত দিয়া আছে। ঠিক আছে। যদি সংবিধানখন যদি কিবা সংশোধন কৰিব বিচাৰে, তেতিয়াহ'লে সেইখন বিলৰ আকাৰেদি প্ৰথম মানে আমাৰ সংবিধান কি হয়, সংসদত মানে দাখিল কৰিব লাগে, আৰু পিছত গৈ কিনে সেইটো এক্ট হয় বা চেঞ্জ হয়, এক্ট নহয়, চেঞ্জেছ হয় সংবিধানখন, তেনেকুৱা। আৰু সেইটো আৰ্টিকল নম্বৰ 368ত আছে। আৰু তাত আমাৰ কিছুমান প্ৰাইভেট বিল থাকে, চৰকাৰী বিল থাকে। আমাৰ মনত ৰখাৰ কাৰণে সহজ একেবাৰে 110টো মানি বিল, 368টো কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল, যিটো আমাৰ অনলি লোকসভা মানি বিল, আৰু এইটো হাউচ অৰ্ডিনেৰী বিলটো আমাৰ যিকোনো মানে হাউচতে পাৰে, লোকসভা হওক বা ৰাজ্যসভা হওক। মানি বিলটো অকল লোকসভাত পাৰে, আকৌ পাৰ্মিশ্যন ল'ব লাগিব প্ৰেচিডেণ্টৰ, তাৰপিছতে পাৰিব, এনেকুৱা। আৰু মানি বিলটো 110 নম্বৰৰ আৰ্টিকল, আৰু কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল সেইটো হৈছে 368 আৰ্টিকল। তো আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ 110, মই কৈ দিলোঁ। তাৰপিছত প্ৰশ্ন আহিল যে আমাৰ ৰাইট টু এডুকেশ্যন এক্ট 2009 ইজ ইনক্লুডেড ইন হুইচ আৰ্টিকল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন, যে ভাৰতীয় সংবিধানৰ কোন নম্বৰ অনুচ্ছেদত শিক্ষাৰ অধিকাৰ আইনটো অন্তৰ্ভুক্ত কৰা হৈছে। সেইটো হৈছে আৰ্টিকল 21A। ঠিক আছে। যে ৰাইট টু এডুকেশ্যন এক্ট 2009, যিহেতু আৰ্টিকল 21 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া মতে এইটো ইনক্লুড কৰা হৈছে। যে আৰ্টিকল 21 যিটো আমাৰ সংশোধন, সেইটো সংশোধনটো কিমান নম্বৰ, 86 নম্বৰ, 86th কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 2002 চনত। তাৰপিছত সেইটো 2009 চনত সেইটো হেৰি কৰা হৈছে, যে ইট মেক্স ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এ ফাণ্ডামেণ্টেল ৰাইটছ ফৰ চিলড্ৰেন এজ 6 to 14 years। আৰু আৰ্টিকল 21 সেইটো আমাৰ কি হয়, আমাৰ 36ৰ পৰা যিটো আমাৰ আৰ্টিকল আছে, সেইটো আমাৰ 15ৰ পৰা যিটো আছে আমাৰ 36লৈকে, সেইটো হৈছে ফাণ্ডামেণ্টেল ৰাইটছ। আমাৰ কি হয়, এইটো ফাণ্ডামেণ্টেল ৰাইটছ হয়। এইটো এটা ফাণ্ডামেণ্টেল ৰাইটছৰ ভিতৰত আমাৰ 21 নম্বৰ যিটো আছে আমাৰ, সেই 21 নম্বৰৰ সেইটো ইনচাৰ্ট কৰা হৈছে 86 নম্বৰ এমেণ্ডমেণ্ট অনুসৰি। আৰু সেইটোত আমাৰ কি আছিলে, যে ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এ ফাণ্ডামেণ্টেল ৰাইটছ ফৰ 6 to 14 years এজ। তো আমাৰ ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, শুদ্ধ উত্তৰ হ'ব 21A। নেক্সট প্ৰশ্ন দিছে আমাৰ, যে হুইচ ছেকশ্যন অফ দ্য RT Act ডিল উইথ দ্য ডিউটিজ অফ টিচাৰ। আমাৰ যিখন RT Act আছে, সেই RT Actখনৰ কোনটো ছেকশ্যনে তাৰমানে আমাৰ টিচাৰসকলৰ ডিউটিৰ কথাটো বৰ্ণনা কৰিছে। আমি ডিউটিবিলাক চাই লওঁ, তেতিয়া আমি কথাটো অট'মেটিক গম পাই যাম। ইয়াত আমাৰ ডিউটিবিলাক দিছে, যে ৰাইট অফ চিলড্ৰেন টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন এক্ট 2009, যিখন মতে আমাৰ 38টা ছেকশ্যন আছে আৰু 7 চেপ্টাৰ আছে, মানে 7টা চেপ্টাৰত 38টা ছেকশ্যন ভাগ কৰা হৈছে। ইয়াৰে কিছুমান ছেকশ্যনবিলাক মই গোটেইখিনি এড কৰি দিছোঁ, আপোনালোকে স্ক্ৰীনশ্বট মাৰি কিনে গোটেইখিনি বস্তু পঢ়িব পাৰিব। ইয়াৰে ক'ত কি আছে, যেনে ছেকশ্যন 3 আছে ৰাইট টু এডুকেশ্যন, ছেকশ্যন 4 আছে স্পেচিয়েল প্ৰভিজন ফৰ আউট অফ স্কুল চিলড্ৰেন, তাৰপিছত ছেকশ্যন 5 আছে ৰাইট অফ ট্ৰেন্সফাৰ, তাৰপিছত ছেকশ্যন 6 আছে এষ্টাব্লিছমেণ্ট অফ স্কুল, ডিউটিজ অফ এপ্ৰপ্ৰিয়েট গভৰ্ণমেণ্ট, ডিউটিজ অফ লোকেল অথৰিটিজ। আমাক সুধিছে যে টিচাৰৰ ডিউটিটো কোনটো ছেকশ্যনত আছে, সেইটো যদি আমি চাব যাওঁ, তেতিয়া আমি লাষ্টৰ ফালে পাম। এইটো হৈছে ছেকশ্যন নম্বৰ 24, যিটোত আছে আমাৰ ডিউটিজ অফ টিচাৰ। ছেকশ্যন নম্বৰ 23 টিচাৰ কোৱালিফিকেশ্যন, ছেকশ্যন নম্বৰ 17 ফিজিকেল পানিছমেণ্ট। এইবিলাক আমি ছেকশ্যনবিলাক চাই লোৱাটো দৰকাৰ। আপোনালোকে এইটো স্ক্ৰীনশ্বট মাৰি কিনে চাব পাৰিব। ঠিক আছে। আৰু প্ৰয়োজনীয় আপোনালোকে লিখি ল'ব পাৰিব এইবিলাক। তো আমাৰ যিটো ইয়াৰ প্ৰশ্ন আছিলে, প্ৰশ্নটোৰ উত্তৰ আমাৰ হ'ব ছেকশ্যন নম্বৰ 24। তো নেক্সট প্ৰশ্নলৈ যাওঁ। নেক্সট প্ৰশ্ন আমাক দিছে, যে হুইচ অফ দ্য ফাণ্ডামেণ্টেল প্ৰিন্সিপাল অফ নেশ্যনেল এডুকেশ্যন পলিচি, যে NEPৰ আমাৰ ফাণ্ডামেণ্টেল প্ৰিন্সিপালবিলাক কি হয়, যে মৌলিক নীতিবিলাক কি হয়, যে ইণ্ডিয়ান নলেজ ছিষ্টেম, তাত মাল্টিডিচিপ্লিনাৰী এপ্ৰ'চ অফ এডুকেশ্যন, নে এষ্টাব্লিছমেণ্ট অফ মডেল স্কুল, নে বথ। মানে মেইন উদ্দেশ্যবিলাক কি হয় NEP, সেইটো সুধিছে। আমি চাই লওঁ প্ৰথমতে, যে NEPৰ মানে আমাৰ মূল উদ্দেশ্যবিলাক হৈছে, যে হলিষ্টিক মানে হৈছে আমাৰ ল'ৰা ছোৱালীৰ মাজত মানে কোনো ধৰণৰ মানে গোটেইখিনি অভাৰঅল ডেভেলপমেণ্ট চাব। মাল্টিডিচিপ্লিনাৰী মানে হৈছে এইটো
ফিজিক্স মানে আৰ্টছ কমাৰ্চ এইবিলাক বুলি কোনো ভাগ নাথাকে। ষ্টুডেণ্ট চেণ্ট্ৰিক এডুকেশ্যন মানে সদায় ল'ৰা ছোৱালীক গুৰুত্ব দিহে মানে শিক্ষা ব্যৱস্থাটো কৰা হ'ব, সেইটোৱে হৈছে ষ্টুডেণ্ট চেণ্ট্ৰিক। এটা মাল্টিডিচিপ্লিনাৰী মানে হৈছে যে ন' ৰিগিড ছেপাৰেশ্যন বিটুইন আৰ্টছ চায়েন্স এণ্ড কমাৰ্চ, ফ্লেক্সিবিলিটি ইন ছাবজেক্ট চইচ, মানে ল'ৰা ছোৱালীবিলাকৰ কোনো ফিক্স নাথাকে, নিজৰ ইচ্ছা অনুসৰি ছাবজেক্ট বাছি ল'ব পাৰিব। ক্ৰিটিকেল থিংকিং, তাৰপিছত কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং ইনষ্টেড অফ ৰুট লাৰ্ণিং, মানে মুখস্থ বিদ্যাক বাদ দি কিনে মানে কনচেপচুৱেল লাৰ্ণিঙৰ আণ্ডাৰষ্টেণ্ডিঙৰ মানে কনচেপ্টটো বুজি পোৱাৰ ওপৰত মানে শিক্ষাটো গুৰুত্ব দিয়া হৈছে। যে লগতে আমি এইবিলাকো চাই লোৱা দৰকাৰ যে NEP আচলতে কোনবিলাক বিষয়ত বেছিকৈ গুৰুত্ব দিছে, যেনে আমাৰ এক্সেছ, ইকুইটি এণ্ড ইনক্লুজনৰ ওপৰত, সকলোকে মানে আমাৰ জেণ্ডাৰ বা আমাৰ কাষ্ট হওক সেইবিলাকক মানে বেষ্ট নকৰি চবকে তাৰমানে শিক্ষা দিব লাগে, সেইটো হৈছে আমাৰ ইনক্লুজন, ইকুৱেলিটি, এক্সেছ চব মানে সকলোৰে কাৰণে মানে সকলো যাতে পঢ়িব পাৰে সেইটোৰ ওপৰত গুৰুত্ব দিছে। যে ফ'কাছ অন ছ'চিয়েলি ইকনমিকেলি এণ্ড ডিছএডভান্টেজ গ্ৰুপ, তাৰপিছত আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ECC, আমাৰ ট্ৰেইনিংবিলাক সেইকাৰণে ECC ৰ বেছিকৈ হয় কাৰণ ECC ৰ বেছি গুৰুত্ব দিছে। যে ষ্ট্ৰং ফাউণ্ডেশ্যন ফ্ৰম এজ 3 to 8 years, 3 বছৰৰ পৰা 8 বছৰলৈ ল'ৰা ছোৱালীবিলাকক বেছিকৈ গুৰুত্ব দিয়াৰ কাৰণে বেছিকৈ চেষ্টা কৰিছে। তাৰপিছত আমাৰ যিটো আগৰ যিটো 10+2 আছিল ছিষ্টেমটো, সেইটো চেঞ্জ কৰি কিনে 5+3+3 ষ্ট্ৰাকচাৰটো আনিছে। তাৰপিছত আমাৰ ফাণ্ডামেণ্টেল লিটাৰেচি এণ্ড নিউমেৰেচি, যাতে মানে গ্ৰেড 3লৈকে যাতে ল'ৰা ছোৱালীবিলাকে মানে বেছিকখিনি জানা হয় নিউমেৰেচি বা লিটাৰেচি, সেইটো গুৰুত্ব দিছে। তাৰপিছত হলিষ্টিক মাল্টিডিচিপ্লিনাৰী এডুকেশ্যন আনিছে। তাৰপিছত ফ্লেক্সিবিলিটি ইন ছাবজেক্ট চইচ, যে মানে ফিজিক্স মেথছ লগতে পলিটিকেল চায়েন্সো মানে পঢ়িব পাৰে, মানে আৰ্টছৰ ছাবজেক্টে হওক বা চায়েন্সৰ ছাবজেক্টে হওক বা কমাৰ্চৰ ছাবজেক্টে হওক, গোটেই মানে কিছুমান মানে যদি ইচ্ছা কৰে তেতিয়া ল'ৰা ছোৱালীবিলাকে মানে একেলগে ল'ব পাৰে। তাৰপিছত দিছে আমাৰ মাডাৰ টাং, যিটো আমাৰ মানে মাতৃভাষাত বেছি গুৰুত্ব দিছে আৰু হয়ো সেইটো। তাৰপিছতে এক্সপেৰিমেণ্টেল এণ্ড স্কিল বেছড লাৰ্ণিং দিছে, তাত ইণ্টিগ্ৰেটেড অফ টেকন'লজি দিছে, এছেছমেণ্ট অফ ৰিফৰ্ম, টিচাৰ এম্পাৱাৰমেণ্ট। তাৰপিছত আমাৰ হায়াৰ এডুকেশ্যন ৰিফৰ্ম কৰিছে, তাত প্ৰমোশ্যন অফ ৰিচাৰ্চ এণ্ড ইনোভেশ্যন গুৰুত্ব দিছে, ৰেগুলেটৰী চিম্প্লিফিকেশ্যন। তাৰপিছত আমাৰ ইণ্ডিয়ান নলেজ ছিষ্টেমক গুৰুত্ব দিছে, যেনে কালচাৰ, লেংগুৱেজ, ট্ৰেডিশ্যনেল নলেজ, সেইটো গুৰুত্ব দিছে। মানে মুঠৰ ওপৰত আমাৰ ইনক্লুজন, ফ্লেক্সিবিলিটি, মাল্টিডিচিপ্লিনাৰী, স্কিল অৰিয়েণ্টেড, টেকন'লজি ড্ৰিভেন, ভেলু বেছড এডুকেশ্যন ছিষ্টেম, আৰু যিটোৱে আমাক তাৰমানে গ্ল'বেল নলেজ ছুপাৰ পাৱাৰ কাৰণে লৈ যাব বুলি কৈছে ভাৰতবৰ্ষক। তো এইবিলাক কথা গুৰুত্ব দিছে আমাৰ NEP 2020। তো আমাৰ কুৱেশ্যনটো কি আছিলে? কুৱেশ্যনটো আছিলে যে মানে ফাণ্ডামেণ্টেল প্ৰিন্সিপাল কি হয় ইয়াত থকা আমাৰ ফাণ্ডামেণ্টেল প্ৰিন্সিপালটো হৈছে যে ইণ্ডিয়ান নলেজ ছিষ্টেম আৰু মাল্টি ডিচিপ্লিনাৰী এপ্ৰ'চ, এই দুটাৰ মানে গুৰুত্ব দিছে। তো সেইকাৰণে এনচাৰটো হ'ব আমাৰ 3 নম্বৰ এনচাৰটো। তোমাৰ উত্তৰ হ'ব এইটো বথ 1 and 2, মানে 3 নম্বৰ অপশ্যনটো। নেক্সট কুৱেশ্যন দিছে আমাৰ যে ইন হুইচ এডুকেশ্যন পলিচি অৰ এক্ট ইণ্ডিয়ান চাইন লেংগুৱেজ ফৰ টিচিং এণ্ড মনিটৰিং ইজ ইনভলভ, মানে কোনখন আইন মতে তাৰমানে আমাৰ ইণ্ডিয়ান চাইন লেংগুৱেজ, যিটো মানে কথা ক'ব নোৱাৰা ল'ৰা ছোৱালী বা বুজিব নোৱাৰা ল'ৰা ছোৱালীৰ মাজত যে আমাৰ হাতেদি বুজাই দিয়ে, সেইটোক ইণ্ডিয়ান চাইন লেংগুৱেজ বুলি কোৱা হয়। সেইটো মানে কোনটো মানে এক্টৰ মতে মানে এইটো অন্তৰ্ভুক্ত কৰা হৈছে? তো তাৰ উত্তৰটো হৈছে আমাৰ NEP 2020। মানে NEP আমাৰ গোটেইখিনি বস্তুৱে কভাৰ কৰিছেতো, সেইকাৰণে NEP এইটো বস্তু কভাৰ কৰিছে তাৰমানে। আমি যদি চাব যাওঁ তেতিয়াহ'লে আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি ইয়াৰ উত্তৰটো হয়, আৰু সেইটো প্ৰমোট কৰিছে আমাৰ প্ৰমোশ্যন এণ্ড ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ ইণ্ডিয়ান চাইন লেংগুৱেজ এক্ৰছ দ্য কাণ্ট্ৰি, ডেভেলপমেণ্ট অফ কাৰিকুলাম এণ্ড টিচিং মেটেৰিয়েলছ ইন ISL, ট্ৰেইনিং অফ টিচাৰ টু ছাপৰ্ট চিলড্ৰেন উইথ হেয়াৰিং ইম্পেয়াৰমেণ্ট, বা যিকোনো ডিচেবিলিটি যদি আছে সেইবিলাক ল'ৰা ছোৱালীক আমি চাইন লেংগুৱেজেদি শিকাবলৈ যত্ন কৰা উচিত। যিটো আমাৰ ইনক্লুচিভ এডুকেশ্যন হয়, আমি সকলোকে মানে ইনক্লুড কৰিব লাগিব। আমি কাৰোবাৰ কিবা ডিচএডভান্টেজ যদিও আছে বা মানে সেইবিলাক আমি ডিফাৰেণ্টলি এবল বুলি কৈ কিনে আমি স্কুলত ল'ব লাগিব আৰু সেইসমূহ আমি পঢ়াব লাগিব, ঠিক আছে। আৰু সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব আমাৰ NEP 2020। নেক্সট কুৱেশ্যনটো ইয়াত দিছে আমাক যে ইন হুইচ ইয়াৰ দ্য শ্যাম SWAYM ভাৰতত কোন বছৰত আৰম্ভ কৰা হৈছিলে? তো আমি এতিয়া শ্যাম SWAYM কি হয় আমি চাই লওঁ প্ৰথমতে। যে SWAM ৱাজ লঞ্চ ইন 2007, আৰু এইটো কি হয় যে ষ্টাডি ৱেভ অফ এক্টিভ লাৰ্ণিং ফৰ ইয়থ এছপিয়াৰিং মাইণ্ড, যে এইটো অনলাইন এটা এডুকেশ্যন প্লেটফৰ্ম হয় যিটোৱে মানে ফ্ৰী অনলাইন কোৰ্চ দিয়ে, স্কুল হওক বা আণ্ডাৰ গ্ৰেজুৱেট, পষ্ট গ্ৰেজুৱেট, এইবিলাক স্কিল বেছড লাৰ্ণিং দিয়ে। যে SWAYM ভাৰত চৰকাৰৰ এক অনলাইন শিক্ষা প্লেটফৰ্ম, ই 2017 চনত আৰম্ভ হৈছিল, আৰু ইয়াত বিদ্যালয় আৰু উচ্চ শিক্ষাৰ বিনামূলীয়া অনলাইন পাঠ্যক্ৰম দিয়া হয়। এই এডুকেশ্যন প্লেটফৰ্মটোৰ জৰিয়তে, আৰু সেইটো 2017 চনত লঞ্চ কৰা হৈছিলে, আৰু ইয়াৰ উত্তৰটো হ'ব 2017A। নেক্সট কুৱেশ্যন দিছে আমাৰ, লগতে আমি নেক্সট কুৱেশ্যন মানে আমি চেমৰ লগত জড়িত এটা বস্তু চাই লওঁ যে চেম আচলতে কি হয়। যে চেম ইজ এ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অনলাইন প্লেটফৰ্ম ডেট প্ৰভাইড ফ্ৰী অনলাইন কোৰ্চ, MOOC। এতিয়া MOOC কি হয় আমি চাম বাৰু। যে স্কুল এডুকেশ্যন লগতে আণ্ডাৰ গ্ৰেজুৱেট কিছুমান কোৰ্চ, স্কিল ডেভেলপমেণ্ট কোৰ্চ, টিচাৰ ট্ৰেইনিং, এইবিলাক মানে প্ৰভাইড কৰা হয়। এতিয়া
MOOC মানে হৈছে যে মেচিভ অ'পেন অনলাইন কোৰ্চ। এইটো মানে আমাৰ গোটেই মেচিভ তাৰমানে বহুত ল'ৰা ছোৱালীক একেলগে তাৰমানে অনলাইন কোৰ্চ কৰিব পাৰি। যে মেচিভ লাৰ্জ নাম্বাৰ অ'পেন মানে অ'পেন ইউজুৱেলি ফ্ৰী অফ কষ্ট হয় আৰু সকলোৰ কাৰণে অ'পেন অনলাইন। এইটো মানে কি হয় অনলাইনৰ জৰিয়তে হয় আৰু কোৰ্চ যিকোনো মানে কোৰ্চ তাৰমানে সেইবিলাক তাৰমানে আমাৰ আণ্ডাৰ গ্ৰেজুৱেটো হ'ব পাৰে, গ্ৰেজুৱেটো হ'ব পাৰে, বিভিন্ন ধৰণৰ স্কিলো হ'ব পাৰে। এইবিলাক মানে কি হয় শিকোৱা হয় এই স্কীমখনৰ দ্বাৰা। এইটো আহিছিলে 2024 চনত আহিছিলে কিজানি এইটো ইয়াৰ ফুল ফৰ্মটো পৰীক্ষাত। MOOCৰ ফুল ফৰ্মটো কি হয় যে মেচিভ অ'পেন অনলাইন কোৰ্চ। নেক্সট কুৱেশ্যন আমাৰ দিছে যে এষ্টাব্লিছমেণ্ট অফ ডায়েট ৱাজ দ্য ৰিজাল্ট অফ ৰিকমেণ্ডেশ্যন অফ মানে ডায়েট যে বনাইছিলে সেই ডায়েটৰ মানে ডায়েট বনোৱা মানে কোনটো কমিশ্যনে মানে বনাব দিছিলে যে নেশ্যনেল পলিচি অফ এডুকেশ্যন, যে ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যন, যে ছেকেণ্ডাৰী এডুকেশ্যন কমিটি নে এডুকেশ্যন কমিটি 1966 কোনে মানে ডায়েট বনাব দিছিলে, কোনখন কমিটিয়ে বা কোনখন পলিচিয়ে? ইয়াৰ উত্তৰটো হ'ব আমাৰ নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 ৰিকমেণ্ড কৰিছিলে ডায়েট ইন এভৰি ডিষ্ট্ৰিক্টত, যিটো মানে এলিমেণ্টেৰী এডুকেশ্যনত মানে ইম্প্ৰুভ কৰিব কোৱালিটি আৰু টিচাৰ ট্ৰেইনিং কৰাৰ কাৰণে লগতে আমাৰ যিখিনি ষ্ট্ৰেংথ এণ্ড প্ৰাইমাৰী এডুকেশ্যন এণ্ড টিচাৰ এডুকেশ্যনখিনি ষ্ট্ৰেংথ কৰাৰ কাৰণে এইটো লক্ষ্য আছিলে। আৰু এইটো কোনে ক'লে যে নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 তো ইয়াৰ উত্তৰটো হ'ব আমাৰ এ নেশ্যনেল পলিচি অফ এডুকেশ্যন 1986। নেক্সট কুৱেশ্যন আমি চাওঁ যে হোৱাট ইজ দ্য ৰেংক অফ দ্য আৰ্থ ইন দ্য ছ'লাৰ ছিষ্টেম ইন টাৰ্ম অফ চাইজ। মানে আমাৰ পৃথিৱীখন আমাৰ সৌৰজগতত থকা গ্ৰহবিলাকৰ ভিতৰত আমি ডাঙৰৰ পৰা যদি সৰাব যাওঁ তেতিয়াহ'লে আমাৰ ইন টাৰ্ম অফ চাইজৰ ভিতৰত আৰ্থখন কিমান নম্বৰত পৰে বুলি কৈছে, মানে কিমান নম্বৰ 3rd, 4th, 5th, 6th। আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে আমি ছান প্ৰথমতে পাম। ছানটো চবতকৈ ডাঙৰ, এইটো ৰেডিয়াছত হেৰি কৰিছে, ৰেডিয়াছ কিলোমিটাৰ ইন ৰেডিয়াছত। নেক্সট আহিছে আমাৰ জুপিটাৰ, তাৰপিছত ছেটাৰ্ণ, তাৰপিছত ইউৰেনাছ, তাৰপিছত নেপচুন, তাৰপিছত আৰ্থ। এতিয়া ছানটোতো বাদ দিলোঁ বাৰু আমি, বাকীকেইটা গ্ৰহকেইটা যদি চাওঁ 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ, 4 নম্বৰ, 5 নম্বৰ, 6 নম্বৰ, 7 নম্বৰ। মাৰ্চটো ইয়াত উল্লেখ কৰা ইয়াতে একচুৱেলি মাৰ্কিউৰীটো এড কৰা হোৱা নাই। মাৰ্কিউৰীটো আচলতে ভেনাছ আৰু মাৰ্চৰ মাজত থাকে। তো আমাৰ পৃথিৱীখন থাকে 5 নম্বৰত, 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ, 4 নম্বৰ, 5 নম্বৰ। এতিয়া আমি ইয়াতে ছানটোতো বাদ দিব লাগিব কাৰণ ছানটোতো মাজতহে থাকে আৰু এইটো গ্ৰহ নহয়, নক্ষত্ৰহে। এই গ্ৰহকেইটা হ'ল আমাৰ জুপিটাৰ, ছেটাৰ্ণ, ইউৰেনাছ, নেপচুন আৰু আৰ্থ। মানে ডাঙৰ হিচাপে চাব গ'লে আৰ্থটো 5 নম্বৰত পৰে। তো আমাৰ ইয়াৰে এনচাৰটো হ'ব আমাৰ 3 আৰু এইটো হ'ব 5th, 5 নম্বৰ। নেক্সট কুৱেশ্যন আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে যে এডুকেশ্যন মেক্স এ মেন ছেল্ফ ছাফিচিয়েণ্ট এণ্ড ছেল্ফলেছ। এইটো মানে আমাৰ কোনখন বেদত এতিয়া লিখা আছে? সেইটো হ'ব আমাৰ ঋগবেদত লিখা আছে। সেই কথাটো যে মানে বুজায় আৰু আমাক যে এডুকেশ্যন মেক্স এ মেন ছেল্ফ ছাফিচিয়েণ্ট এণ্ড ছেল্ফলেছ। তাৰমানে আমাৰ ইয়াতে দিছে যে ঋগবেদ আমাৰ চবতকৈ অল্ডেষ্ট বেদ হয়। তাৰপিছত চেমবেদত আমাৰ কিয় সংগীতৰ আৰু গীতৰ বেদ হয়, এখন আটাইতকৈ পুৰণি বেদ। লগতে আমাৰ কিছুমান দেৱতাৰ স্তুত সন্নিৱিষ্ট কৰা হৈছে। আৰু চেমবেদত আমাৰ মন্ত্ৰ সংগীতৰ ৰূপত সজি তোলা হৈছে, লগতে ভাৰতীয় সংগীতৰ ভিত্তি। মানে আমাৰ চেমবেদকে মানে আমাৰ চেমবেদৰ পৰাই আমাৰ মিউজিকবিলাকৰ সুৰ তাল এইবিলাক মানে চোৱা হয়। নেক্সট হৈছে আমাৰ য়জুৰ্বেদ। য়জুৰ্বেদত আমাৰ কি হয় ধৰ্মবিলাকৰ ওপৰত মানে আমাৰ ৰীতি নীতি এইবিলাকৰ নিয়মবিলাক আছে। অথৰ্ববেদ যিয়ে আমাৰ দৈনন্দিন জীৱন, চিকিৎসা আৰু সামাজিক বিষয়ৰ ওপৰত মানে মাত দিয়ে। লগতে এইটো মানে আমাৰ প্ৰাৰ্থনা মন্ত্ৰ আৰু ব্যৱহাৰিক জ্ঞান সন্নিৱিষ্ট হৈছে অথৰ্ববেদত। যে ঋগবেদ হাইমছ এইটো আমাৰ পৰীক্ষাত আহিছিলোঁ, আমাৰ 1028 আছে হাইমছ। তাৰপিছত চেমবেদ মিউজিকৰ লগত জড়িত, ঋগবেদ ৰিচুৱেলৰ লগত জড়িত আৰু অথৰ্ববেদ এইটো আমাৰ ডেইলি লাইফ এণ্ড প্ৰেক্টিকেল নলেজৰ লগত জড়িত। অথৰ্ববেদ বেদ আমাৰ 4খন। নেক্সট কুৱেশ্যন আমাৰ দিছে যে MERU তাৰে সম্পূৰ্ণ অৰ্থ কি? যে মাল্টি ডিচিপ্লিনাৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ আণ্ডাৰটেকিং, মাল্টি ষ্টেজ এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটিজ, মাল্টি ডিচিপ্লিনাৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটিজ, মাল্টি লিংগুৱেল এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটিজ। তো এইটো কোনটো হ'ব উত্তৰ? সেইটো উত্তৰ হ'ব আমাৰ নেশ্যনেল এডুকেশ্যন পলিচিৰ ওপৰতে আমাৰ এইটো এড কৰা হৈছে যে মাল্টি ডিচিপ্লিনাৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটিজ। যে মানে আমাৰ বহুমুখী শিক্ষা ব্যৱস্থা গুৰুত্ব দিয়া হৈছে। আৰ্ট, ছায়েন্স, কমাৰ্চ কোনো বিষয় একেলগে মানে পঢ়িব পাৰিব পঢ়িলে। তাৰপিছত সেইটো আমাক কি কৰিব? বিভিন্ন ধৰণে মানে সহায় কৰিব। এইটো যে সহজ ভাষাত ক'বলৈ গ'লে MERU হৈছে এখন বিশ্ববিদ্যালয় য'ত বিভিন্ন বিষয়ৰ শিক্ষা আৰু গৱেষণা একেলগে আগবঢ়োৱা হয় আৰু যাক বিশ্বমানৰ প্ৰতিষ্ঠান হিচাপে উন্নীত কৰাৰ লক্ষ্য আছে। মানে তাতে আমাৰ কি কোনোবা যদি মানে কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ কি কৰিব পাৰে? একেলগে মানে আমাৰ গৱেষণা আৰম্ভ কৰিব পাৰে, মানে গোটেইখিনি বস্তু মানে একেলগে কৰিব পাৰি। সেইকাৰণে মাল্টি ডিচিপ্লিনাৰী বুলি কোৱা হৈছে, মাল্টি ডিচিপ্লিনাৰী।
আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 1 নম্বৰ যে মাল্টিডিচিপ্লিনাৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইন সৰি ইয়াৰ উত্তৰটো হ'ব এইটোহে, 1টো নহয় 4টো হ'ব, সৰি এইটো হ'ব 3 নম্বৰটো যে মাল্টিডিচিপ্লিনাৰী এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইউনিভাৰ্চিটিজ, 3 নম্বৰটো হ'ব ইয়াৰ উত্তৰ, MERU ফুল ফৰ্ম। তো নেক্সট কুৱেশ্যন দিছে দ্য এজ অফ ট্ৰী ইন ইয়াৰ কেন বি এচাৰ্টেইন বাই, যে আমি গছৰ মানে বয়স কেইদৰে চাব পাৰোঁ, যে দ্য নাম্বাৰ অফ ইটছ এনুৱেল ৰিং, ইটছ ৱেইট, ইটছ হাইট, লেন্থ অফ ইটছ ৰুট। আমি মানে কেনেকৈ আমি গছডালৰ বয়সটো আমি জুখিব পাৰোঁ। গছডালৰ বয়স আমি জুখিবলৈ আমি এটা পদ্ধতি ইউজ কৰা হয়, সেইটো কোৱা হয় আমাৰ ডেনড্ৰক্ৰনলজি। এইটো কোৱা হয় ডেনড্ৰক্ৰনলজি, মানে আমি ৰিংবিলাকক চাই কিনে তাৰমানে আমি গছডালৰ বয়সটো উলিওৱা যায় যে এজ অফ ট্ৰী ইন ইয়াৰ্ছ কেন বি এচাৰ্টেইনড বাই কাউণ্টিং দ্য এনুৱেল গ্ৰথ ৰিং অফ ইটছ ট্ৰাংক, ইটছ ইয়াৰ দ্য ট্ৰী ফৰ্ম ওৱান গ্ৰথ ৰিং। এতিয়া সেইটো কি প্ৰচেছ বুলি কয়, সেইটো কোৱা হয় ডেনড্ৰক্ৰনলজি প্ৰচেছ। আৰু প্ৰচেছটো হৈছে এনেকুৱা ধৰণৰ, এই ৰিংবিলাকৰ ওপৰত চাই কিনে মানে আমাৰ হেৰিটো ধৰা যায়, বয়সটো উলিওৱা যায়। থেংক ইউ, এইখিনিতে আছিলে আজিৰ কাৰণে, বহুত লম্বা ভিডিঅ', এইটো আপোনালোক কাম দিব নিশ্চয়। আৰু যদি ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, যাতে মানে আৰু বেলেগ কাৰোবাৰো সুবিধা হয়। আপোনালোকৰ যদি PDF লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰিব পাৰে, মই পিছত আপোনালোকক পাৰ্চনেলি পঠাই দিম বাৰু, বা হোৱাটছআপ গ্ৰুপ খুলি আমাৰ সকলোৰে সহায় হোৱাকৈ আমি এইটো PDF শ্বেয়াৰ কৰিব পাৰোঁ। আপোনালোকৰ মন্তব্য কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ এইখিনিতে, থেংক ইউ।